শংকৰদেৱ সংঘই অসমৰ বানপানী সমস্যাক লৈ গ্ৰহণ কৰিছে পদক্ষেপ আৰু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰধানমন্ত্ৰীলৈ স্মাৰক পত্ৰ। আৰু আমি জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক বানপানী সমস্যাক ৰাষ্ট্ৰীয়কৰণ কৰাৰ বাবে আহ্বান জনাই প্ৰধানমন্ত্ৰীলৈ প্ৰেৰণ কৰিছে স্মাৰক পত্ৰ আৰু প্ৰতিখন জিলা শাখাৰ প্ৰতিনিধিয়ে উপায়ুক্তৰ জৰিয়তে প্ৰেৰণ কৰিছে স্মাৰক পত্ৰ। আৰু ধেমাজি জিলাৰ সম্পাদক সভাপতিৰ নেতৃত্বত উপায়ুক্তৰ জৰিয়তে স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে প্ৰধানমন্ত্ৰীলৈ। আমি জনাইছোঁ টাইমেটৰ দৰ্শকসকলক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰধানমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে আৰু বানপানী সমস্যাক ৰাষ্ট্ৰীয়কৰণ কৰাৰ বাবে আহ্বান জনাই স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে প্ৰধানমন্ত্ৰীলৈ আৰু প্ৰতিখন জিলা শাখাৰ প্ৰতিনিধিয়ে উপায়ুক্তৰ জৰিয়তে প্ৰেৰণ কৰিছে স্মাৰক পত্ৰ। আৰু ধেমাজি জিলাৰ সম্পাদক সভাপতিৰ নেতৃত্বত উপায়ুক্তৰ জৰিয়তে প্ৰেৰণ কৰা হৈছে স্মাৰক পত্ৰ।